নমস্কাৰ আজিৰ ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ ন শিকাৰুৱে কেনেকৈ ঢোলবাদন বা ঢোলবাদ্যৰ শিক্ষা আৰম্ভ কৰিব সেই সম্পৰ্কত মই ইতিমধ্যে আপোনালোকক এটি ভিডিঅ' আগবঢ়াইছোঁ আজি তাৰ দ্বিতীয়টো ভিডিঅ' মই আপোনালোকলৈ নিবেদন কৰিবলৈ লৈছোঁ ইয়াৰ আগৰ ভিডিঅ'ত মই আপোনালোকক ঢোলৰ চাৰিটা প্ৰধান বোল ঘেন খীট ড এই বলকিটা কেনেকৈ বজাব লাগে সেই সম্পৰ্কত কৈছিলোঁ এতিয়া আমি লাহে লাহে অকণমান আগলৈ আগবাঢ়িছোঁ এতিয়া ঘেন খিত ডাওঁ ডেছ আমি যেতিয়া বজালোঁ তাৰপিছত ঘেন ঘেন খিত খিত ডাওঁ ডাওঁ দেছ দেছ এনেকৈ বা ঘেন খিত ডাওঁ ডেছ ঘেন খিত ডাওঁ ডেছ এনেকৈ আপোনালোকে বজাই গ'ল ইয়াৰ পিছত আপোনালোকে এতিয়া আৰম্ভ কৰিব এটা বোল ঘেন ডাওঁ ঘেন ডাওঁ ঘেন ডাও এনেকৈ বোলটো আৰম্ভ কৰিব ঘেন ডাও ঘেন দাওঁ ঘেন আৰু ডাও আমি একেলগে বজাইছোঁ ঘেন ডাওঁ ঘেন ডাওঁ এনেকৈ বজাই যাব ইয়াৰ পিছতে আপোনালোকে বুজাব ক্ষীত ঘেন ক্ষীত ঘেন ক্ষীত ঘেন ক্ষীত ডাং ক্ষিত ঘেন ক্ষীত ঘেন ক্ষিত ঘেন ক্ষিত ডাং ঘেন ক্ষীট ঘেন ক্ষিত ডাওঁ এতিয়া মই আপোনালোকক মাত্ৰ এখন সেখন হাত ব্যৱহাৰ কৰি পেলাই বুলবিলাক বজাবলৈ দিছোঁ লাহে লাহে আমি এই বুলবিলাক দুইখন হাত একেলগে সঞ্চালন কৰি আমি বজাই যাম এতিয়া আপোনালোকে বজাই আছে ক্ষিট ঘেন ক্ষীট ঘেন ক্ষীট ঘেন এই বুলটো বজোৱাৰ পিছত আপোনালোকে ইয়াত দুটা বুল আমি নতুনকৈ সংযোগ কৰিম সেই দুটা হ'ল ঘেনা খিতা ঘেনা ঘেনা খীটা ঘেনা না বুলি কওঁতে আমি টালি পেলাই এনেকৈ লাহেকৈ দিম আৰু তা বুলি কওঁতে ডাও যেনেকৈ বজাম তেনেকৈ আমি দিম অকণমান চেপা মাৰি দিম এনেকৈ এনেই ডাও বজালে আমি আমি এনেকৈ হাতখন দাঙি দিওঁ কিন্তু যেতিয়া খিত তা বজাম তো বজাওঁতে এনেকৈ দিব এতিয়া চব ঘেনা আৰু খিতা কেতিয়াবা ঢোল খৰকৈ বজাওঁতে আপোনালোকে মন কৰিছে ঘেনা খিতা ঘেনা খিতা ঘেনা খিতা ঘেন আমি এনেকৈ বজাওঁ এই যে ঘেনা খিতা এইবিলাক আপোনালোকে পিছত বজাব পাৰিব মই নতুনকৈ ঢোল শিকাসকলক বিশেষভাৱে অনুৰোধ কৰিছোঁ আপোনালোকে অকণমান মন দি ভিডিঅ'টো চাব এতিয়া ঘেনা আৰু খিতা মই আপোনালোকক বজাই দেখুৱাইছোঁ এই যে মই ইয়াৰ আগত বজালোঁ ক্ষিত ঘেন খিত ঘেন খিত ঘেন খিত টাও এতিয়া আমি বজাম ক্ষিত ঘেনা খিত ঘেনা খিত ঘেনা খিত টাও আমি ঘেন ক্ষিত ঘেন খিত ঘেন ক্ষিত টাওঁ এনেকৈ যেতিয়া আমি বজাইছোঁ অকণমান খৰা খৰা লাগিছে কিন্তু যেতিয়া আমি ঘেনা বুলি বজাম তেতিয়া বোলটো শুনিবলৈ ভাল লাগিব চাব ঘেনা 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 খিত টাও খিত ঘেনা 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 খিত টাও এই বোলটোকে আমি অকণমান আৰু বেলেগকৈ বজাম এতিয়া এতিয়া আমি বজাইছিলোঁ খিত ঘেনা খিট ঘেনা খিট ঘেনা খিতাওঁ এতিয়া আমি বজাম খিটি ঘেনা খিটি ঘেনা খিটি ঘেনা খিটাওঁ ঘেনা ঘেনা আমি স্পষ্টকৈ বজাব লাগিব এতিয়া আপোনালোকে নিশ্চয় মন কৰিছে মই লাহে লাহে ক্ৰমান্বয়ে যিসমূহ ঘেন খীত ডাওঁ দেচ ইয়াৰ পৰা লাহে লাহে ক্ৰমান্বয়ে ভুলখিনি মই আগবঢ়াই আনিছোঁ নিশ্চয় আপোনালোকৰো বজাবলৈ সহজ হ'ব বুলি মই ভাবিছোঁ আমি এনেদৰে পদ্ধতিগতভাৱে যদি ঢোল শিকি যাওঁ তেতিয়া অদূৰ ভৱিষ্যতে আমাৰ ঢোল বাদ্য প্ৰদৰ্শন কৰাত যথেষ্টখিনি সুবিধা আহি পৰিব ঢোলৰ চেও চাপৰখিনি আমি খুব সুন্দৰভাৱে আয়ত্ব কৰিব পাৰিম গতিকে আজি মই আপোনালোকক যিকেইটা চাপৰ দিছোঁ যিকেইটা বোল দিছোঁ আপোনালোকে মন কৰিছে মই পিছৰ যিটো বোল বজাইছোঁ খিতি ঘেনা খিতি ঘেনা খিতি ঘেনা খিতাওঁ এই বোলটো বোলকেইটা এটা নিৰ্দিষ্ট চাপৰলৈ ৰূপান্তৰ হৈছে যিটো চাপৰ আমি গৃহস্থৰ চোতালত বা মঞ্চত হুঁচৰি প্ৰদৰ্শন কৰিবলৈ যাওঁতে মঞ্চত প্ৰৱেশ কৰোঁতে এই চাপৰটো বজাওঁ গতিকে দৰ্শকবিন্দু আজি আপোনালোকক মই ঢোলবাদ্যৰ নশিকাৰৰ বাবে যি পৰিৱেশন শৈলী বা শিকন শৈলী আগবঢ়াইছোঁ ইয়াৰ দ্বিতীয়টো ভিডিঅ' আপোনালোকক মই নিবেদন কৰিছোঁ ইয়াৰ পাছত আৰু আছে আৰু কিছুমান পৰ্যায়ৰ পাছতহে আমি ঢোলৰ বিভিন্ন পূৰ্ণাংগ চেওচাফৰ বজাব পাৰিম গতিকে আজিৰ ভিডিঅ'ত ইমানখিনি ক'লোঁ পৰৱৰ্তী ভিডিঅ'ত আমি আপোনালোকক পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিৰ ভিডিঅ'ৰ পৰা মই ঘনকান্ত শইকীয়াই বিদায় মাগিছোঁ নমস্কাৰ